কেনেকুৱা লাগিছে খাই আজি মই বনোৱা বিৰিয়ানী পাৰফেক্ট হৈছে চিকেন বিৰিয়ানী দম বনাবৰ কাৰণে মই আজি যি বস্তু লাগে মই আপোনালোকক দেখুৱাই আছোঁ চাওক এফালে মই মুৰ্গী মাংস লৈছোঁ এফালে লৈছোঁ পিঁয়াজ কণী আলু আৰু বাসমতি চাউল এনেকৈ চাউল লৈছোঁ চাওক মই এনেকৈ চাউল দি বিৰিয়ানী খাব খুব ভাল লাগে বাসমতি চাউল এফালে মই লৈ আছোঁ ধনিয়া পাত আৰু এফালে মই লৈছোঁ পদুনা আৰু দৈ আৰু যি সামগ্ৰী লাগে মই আপোনালোকক বনাই থাকোঁতে দেখুৱাই থাকিম এতিয়া মই প্ৰথমে এই চাউলখিনি ধুনীয়াকৈ ধুই পেলাই এইখিনি আধা ঘণ্টা মই তিয়াই থৈ দিম তেতিয়া মানে চাউলখিনি ধুনীয়া ফুলি উঠিব আৰু এইফালে কামখিনি কৰি থাকোঁতে এই চাউলখিনি ধুনীয়া তেতিয়া ফুলি যাব এনেকৈ মই চাউলখিনি ধুই ল'ম ধুই ইয়াৰ যিখিনি লেতেৰা পানীখিনি মই পেলাই দিম এনেকৈ চাওক এইখিনি একদম লেতেৰা বগা বগা পানীবিলাক ওলাইছে এই বগা বগা পানীবিলাক মই একদম চাফা কৰি ধুনীয়াকৈ ধুই ল'ম এতিয়া মই কণী সিজাবৰ কাৰণে এনেকৈ কেৰাহীত পানী মই গৰম কৰি লৈছোঁ চাওক এতিয়া মই ইয়াতে কণীকেইটা দি দিম আৰু এইকেইটা মই সিজাই ল'ম দি আছোঁ অকণমান নিমখ কণীখিনি এফালে সিজি থাকক আৰু বাকী যিখিনি কাম আছে মই কৰি থাকোঁ আৰু মই এনেকৈ গৰম গাখীৰ লৈ আছোঁ গৰম গাখীৰত মই এনেকৈ অকণমান কেশৰ দিছোঁ এইখিনি মোক কিন্তু পিছত দৰকাৰ হ'ব তাৰমানে আগে কৰি থৈ দিছোঁ ইয়াৰ পৰা যিহেতু কালাৰটো হ'ব তাৰ কাৰণে মই এনেকৈ গৰম গাখীৰত কেশৰ দি থৈ দিছোঁ এতিয়া মই আলুখিনি এনেকৈ বাকলিখিনি গুচাই ল'ম এনেকৈ মই কাটি লৈছোঁ এনেকৈ দুই টুকুৰ কৰি লৈছোঁ আৰু এনেকৈ লগে লগে পানীত তিয়াই থৈ দিম যাতে ক'লা পৰি নাযায় এনেকৈ মই গোটেই আলুখিনি কাটি ল'ম আলু এনেকৈ কাটি মই ধুনীয়াকৈ ধুই ল'লোঁ এইখিনি মই এতিয়া থৈ দিম ছাইডত আকৌ মই এনেকৈ এতিয়া পিঁয়াজ কাটি ল'ম পিঁয়াজ লাগিব বেছিকৈ পিঁয়াজৰ যিহেতু বেৰেস্তা বনাম কণী মোৰ সিজি গৈছে কণীকেইটা নমাই লওঁ এই পানীতে মই এতিয়া অকণমান এনেকৈ য়েলো ফুড কালাৰ দি আছোঁ কালাৰ হ'ব কাৰণে দিছোঁ অকণমান হালধি এতিয়া মই ইয়াতে আলুখিনি দি দিম দি মই এইখিনি সিজাই ল'ম এতিয়া মই মাংসখিনি এনেকৈ সানি ল'ম দি আছোঁ মই নিমখ হালধি গুড়ি ৰেগুলাৰ ব্যৱহাৰ কৰা জলকীয়া গুড়ি জিৰা গুড়ি কাশ্মীৰী ৰেড চিলি পাউডাৰ এইটো কালাৰৰ কাৰণে দি আছোঁ জ্বলা নহয় এইটো ধনিয়া গুড়ি আদা নহৰু পিচি লৈছিলোঁ এইখিনি দিছোঁ দি আছোঁ এনেকৈ দৈ এইখিনি এতিয়া মই ভালকৈ সানি ল'ম এইখিনি মই এতিয়া থৈ দিম ৰেষ্টত আলু সিজি গৈছে নমাই ল'ম একদম ধুনীয়া কালাৰ হৈছে চাওক আলুখিনি ভাত সিজাবৰ কাৰণে মই এনেকৈ চচপেন লৈ আছোঁ চচপেনত পানী বহাই লৈছোঁ আৰু দি আছোঁ তেজপাত আৰু মই এনেকৈ গৰম মছলা লৈ লৈছোঁ গোটা ধনিয়া গোটা জিৰা আৰু ডাঙৰ ইলাচি সৰু ইলাচি লং আৰু ডালচেনি এইখিনি মই ইয়াত দি দিম দি আছোঁ মই এনেকৈ ৰিফাইন তেল আৰু দিছোঁ মই অকণমান নেমু ৰস এনেকৈ বস্তুখিনি দিয়া মই দেখুৱালোঁ আৰু যেতিয়া পানীখিনি গৰম হ'ব মই তাত চাউলখিনি দিম আৰু যেতিয়া ভাত হ'ব আপোনালোকক মই দেখুৱাম যিহেতু মই এইটো বেলেগ গেছত চাউলখিনি দি পেলাই ভাতখিনি সিজাই আছোঁ আকৌ মই এনেকৈ কেৰাহী বহাই ল'লোঁ এতিয়া মই ইয়াত তেল দি আছোঁ তেল মোৰ ধুনীয়া গৰম হৈ গৈছে আৰু মই এনেকৈ পিঁয়াজখিনি এতিয়া ভাজি ল'ম আৰু পিঁয়াজখিনি দিয়াৰ সময়ত এনেকৈ ভাঙি ভাঙি দিব তেতিয়া মানে পিঁয়াজখিনি এটা এটা হ'ব পিঁয়াজখিনি মোৰ ভজা হৈ গ'ল আৰু ইয়াতকৈ বেছি নাভাজোঁ ইয়াতকৈ বেছি ভাজিলে জ্বলি যাব ভাল নালাগিব এইখিনি মই এতিয়া নমাই ল'ম এতিয়া মই এই তেলতে আলুখিনি ভাজি ল'ম
এনেকৈ আলু ভজা হৈ গ'ল আলুখিনি মই এতিয়া নমাই ল'ম এনেকৈ মই ৰঙা কৰি ভাজি ল'লোঁ আলুখিনি দেখিবলৈ ধুনীয়া হৈছে চাওক এতিয়া মই এইখিনি থৈ দিম এতিয়া মই মাংসখিনি বনাই ল'ম আকৌ মই ইয়াত তেল দি আছোঁ অকণমান মই প্ৰথমে ইয়াত তেলত চেনি দি ল'লোঁ অকণমান ভিডিঅ'টো প্ৰব্লেম দেখুৱালে সেইকাৰণে মই দেখুওৱা নহ'ল আপোনালোকক আৰু মই এনেকৈ দি আছোঁ এতিয়া গোটা জিৰা এতিয়া মই ইয়াত মাংসখিনি দি দিম দি আছোঁ মই তেজপাত আৰু মই এনেকৈ পিঁয়াজ কাটি লৈছিলোঁ এইখিনি মই এতিয়া ইয়াত দি দিম এতিয়া মই মাংসখিনি আকৌ ভালকৈ লৰাই দিম এতিয়া মই দি আছোঁ অকণমান এনেকৈ গোৱামুড়ি মানে চব মই গুড়ি কৰি লৈছিলোঁ দি আছোঁ মই বিলাহী এনেকৈ এটা কাটি লৈছিলোঁ এইখিনি দি দিছোঁ আৰু দি আছোঁ মই অকণমান মিট মছলা আৰু দি আছোঁ মই এনেকৈ অকণমান মেথি পাত এইখিনি মই হাতেদি মোহাৰি দিম চেণ্টটো ভাল হয় মেথি পাতৰ এতিয়া মই এইখিনি আকৌ লৰাই ল'ম ভালকৈ আৰু এতিয়া মই ইয়াত অকণমান পানী দিম বেছি পানী নিদিওঁ মছলাৰ পানীখিনি মই খালি দিম এতিয়া মই এনেকৈ দি আছোঁ গৰম মছলা আৰু দি আছোঁ মই এনেকৈ ধনিয়াৰ পাত এতিয়া মই এইখিনি এনেকৈ অকণমান সময় তল ওপৰ কৰি ল'ম আৰু মোৰ এই ৰেচিপিসমূহ আপোনালোকে চাই যদি ভাল লাগে তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে এটা লাইক কৰিব আৰু মোৰ এই ৰেচিপিসমূহ আপোনালোকে বেছিকৈ সকলোৰে লগত শ্বেয়াৰ কৰিব যাতে মোৰ ৰেচিপিসমূহ সকলোৱে দেখা পায় মাংস মোৰ হৈ গ'ল ৰেডি মই এতিয়া নমাই ল'ম তাৰপিছত বিৰিয়ানী বনাই আপোনালোকক মই দেখুৱাম এতিয়া মই এনেকৈ এই মাংসৰ পৰা অকণমান জোল উলিয়াই ল'ম এনেকৈ মই উলিয়াই ল'লোঁ আকৌ মই এনেকৈ চৰিয়াত মাংস উলিয়াই ল'ম আৰু মোৰ ভাত চাওক এইখিনি মই ধুনীয়াকৈ সিজাই ল'লোঁ ভাতখিনি একদম বঢ়িয়া এটা হৈছে চাওক ভাত এনেকৈ মানে ভাতটো একদম বেছিকৈ নিসিজাব আধা সিজা কৰিব আগতে যে মই এনেকৈ গাখীৰত কেশৰ দি থৈ দিছিলোঁ চাওক কালাৰ ধুনীয়া ওলাইছে আৰু দি আছোঁ মই এনেকৈ গোলাপ জল দি আছোঁ মই এনেকৈ কেওৰা জল আৰু মই দি আছোঁ অকণমান য়েলো ফুড কালাৰ হোৱাৰ কাৰণে দেখিব আৰু ধুনীয়া হ'বৰ কাৰণে এনেকৈ চাওক ধুনীয়া কালাৰ হৈছে এতিয়া মই এনেকৈ এটা চচপেন লৈ লৈছোঁ তাত মই দি আছোঁ ঘিউ এতিয়া এইখিনি ভালকৈ মই সানি লওঁ ঘিউখিনি এতিয়া মই দি আছোঁ এনেকৈ মই যে ৰসখিনি লৈ লৈছিলোঁ মাংসৰ এইখিনি মই দি দিম ইয়াত এনেকৈ মই জোলখিনি দি ল'লোঁ আৰু দি আছোঁ মই এনেকৈ মাংস দিছোঁ আলু আৰু মই এতিয়া ইয়াৰ ওপৰত দিম এতিয়া ভাত এনেকৈ মই পিঁয়াজ যে ভাজি লৈছিলোঁ এতিয়া মই এই পিঁয়াজখিনি দিম এনেকৈ আৰু মই ধনিয়া পাত আৰু এনেকৈ পদুনা পাত গোটেইখিনি মই এনেকৈ মিলাই লৈছোঁ লৈ মই এতিয়া এইখিনি দিম আকৌ মই এনেকৈ এই কালাৰখিনি দিম গাখীৰত যে মই এইখিনি মিলাই থৈ দিছিলোঁ আকৌ মই দি আছোঁ এনেকৈ মাংস এতিয়া মই ইয়াৰ ওপৰত আকৌ এবাৰ দিম এনেকৈ ভাত এতিয়া মই আকৌ ইয়াৰ ওপৰত পিঁয়াজখিনি দি দিম গোটেইখিনি একেবাৰে দি দিম এতিয়া দিছোঁ মই এনেকৈ আৰু এনেকৈ ধনিয়াৰ পাত আৰু পদুনাৰ পাত এতিয়া একেবাৰে গোটেই মাংসখিনি ইয়াত দি দিছোঁ আৰু দি দিছোঁ একেবাৰে আলুখিনি গোটেইখিনিও আৰু মই ইয়াত দি আছোঁ এনেকৈ কণী আৰু মই এতিয়া এইখিনি গোটেইখিনি দি দিম আৰু মই দি আছোঁ এনেকৈ ঘিউ ওপৰেদি অকণমান এনেকৈ মই ময়দা লৈ লৈছোঁ চাওক সানি পেলাই ময়দাখিনি মই এতিয়া ইয়াত লগাই ল'ম
এনেকৈ লগাই ল'লোঁ আৰু মই এতিয়া এনেকৈ ঢাকনিখন দি দিছোঁ গেছ জ্বলাই মই এনেকৈ টাৱা এখন দি লৈছোঁ গেছৰ ওপৰত আৰু টাৱাখনৰ ওপৰত মই এনেকৈ চচপেনটো দি দিম আধা ঘণ্টাৰ কাৰণে এনেকৈ মই ৰাখি দিম তাৰপিছত আকৌ আপোনালোকক চাৰ্ভ কৰি দেখুৱাম এনেকৈ মোৰ হৈ গ'ল মই আধা ঘণ্টা এনেকৈ মই ৰাখি দিছিলোঁ মোৰ এইখিনি হৈ গ'ল আৰু গেছৰ জুই মই একদম কমকৈ ৰাখিছিলোঁ এতিয়া মোৰ এইখিনি হৈ গ'ল মই নমাই দিম গেছ বন্ধ কৰি দিম এতিয়া মই ইয়াৰ ওপৰত অকণমান বিৰিয়ানী মছলা দি আছোঁ আগতে মই যিহেতু দিয়া নাছিলোঁ পাহৰি গৈছিলোঁ সেইটো কাৰণে মই পিছত দি আছোঁ এতিয়া মোৰ এইখিনি হৈ গ'ল মই নমাই ল'ম এতিয়া মই আপোনালোকক উলিয়াই দেখুৱাই আছোঁ চাওক এনেকৈ মই ধুনীয়াকৈ উলিয়াই দেখুৱাইছোঁ আপোনালোকক আৰু মোৰ এই ৰেচিপি আপোনালোকৰ চাই কেনেকুৱা লাগিছে আপোনালোকে মোক কমেণ্ট কৰি জনাব আৰু ৰেচিপিটো চাই যদি ভাল লাগে প্লিজ এটা ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে এটা লাইক কৰি দিব আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ইমানতে ধন্যবাদ